মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি ইউনিট টুৰ থাৰ্ড চেপ্টাৰ পৰ্যবেক্ষণ সম্পৰ্কে আলোচনা কৰিম। ইতিমধ্যে আমি পৰ্যবেক্ষণ কাক বোলে জানিলোঁ, তথাপি মই আকৌ এবাৰ আওৰাই দিছোঁ যে পৰ্যবেক্ষণ হ'ল আগমনৰ বস্তুগত ভিত্তি। পৰ্যবেক্ষণ কি? পৰ্যবেক্ষণ আগমনৰ বস্তুগত ভিত্তি। নিৰ্দিষ্ট উদ্দেশ্য প্ৰণোদিত সুনিয়ন্ত্ৰিত প্ৰত্যক্ষকে আমি কি বুলি কওঁ? পৰ্যবেক্ষণ বুলি কওঁ। গতিকে এই পৰ্যবেক্ষণ আগমনৰ বস্তুগত ভিত্তি কিয় হৈছে? কাৰণ এই পৰ্যবেক্ষণৰ জৰিয়তে আমি বাস্তৱ সত্যতা প্ৰতিপন্ন কৰিব পাৰোঁ। গতিকে আগমনৰ বাস্তৱ সত্যতা প্ৰতিপন্ন কৰিবলৈ হ'লে বিশেষ বিশেষ দৃষ্টান্ত পৰ্যবেক্ষণ কৰাটো নিতান্তই প্ৰয়োজনীয়, যাৰ বাবে আমি পৰ্যবেক্ষণক আগমনৰ বস্তুগত ভিত্তি বুলি ক'ব পাৰোঁ। আৰু সেই পৰ্যবেক্ষণ আমি দুটা প্ৰক্ৰিয়াৰে কৰিব পাৰোঁ। এটা হ'ল নিৰীক্ষণ বা সৰল পৰ্যবেক্ষণ, আৰু আনটো হ'ল পৰীক্ষণ বা কৃত্ৰিম পৰ্যবেক্ষণ। আমি পিছত নিৰীক্ষণ আৰু পৰীক্ষণৰ বিষয়ে বিতংভাৱে জানিম। এতিয়া জাষ্ট আমি পৰ্যবেক্ষণ কৰিবলৈ যাওঁতে কিদৰে নিৰ্ভুল পৰ্যবেক্ষণ সম্ভৱ বা কিদৰে আমি শুদ্ধভাৱে পৰ্যবেক্ষণ কৰিব পাৰোঁ। শুদ্ধভাৱে পৰ্যবেক্ষণ কৰিবলৈ যাওঁতে নিৰ্দিষ্ট কিছুমান সাধাৰণ চৰ্ত মানি চলিব লাগে, যাক পৰ্যবেক্ষণৰ চৰ্ত বুলি কোৱা হয়। ইয়াক আমি সুনিৰীক্ষণৰ চৰ্ত বুলিও ক'ব পাৰোঁ। এতিয়া সেই সম্পৰ্কে আজি আমি আলোচনা কৰিম। টপিকটো হ'ল কি? পৰ্যবেক্ষণ বা সুনিৰীক্ষণৰ সাধাৰণ চৰ্ত, যাক ইংৰাজীত কয় জেনেৰেল কণ্ডিশ্যনছ অফ অবজাৰ্ভেশ্যন। এতিয়া পৰ্যবেক্ষণ বা সুনিৰীক্ষণৰ চৰ্তনো কি কি? আমি পৰ্যবেক্ষণৰ তিনিটা চৰ্ত পাম। নাম্বাৰ ওৱান হৈছে বৌদ্ধিক বা বুদ্ধিগত চৰ্ত, যাক কয় ইণ্টেলেকচুৱেল অৰ ৰেচনেল কণ্ডিশ্যন। নেক্সট নাম্বাৰ টু হ'ল দৈহিক বা শাৰীৰিক চৰ্ত, যাক আমি ফিজিকেল কণ্ডিশ্যন বুলি ক'ব পাৰোঁ। আৰু লাষ্ট ওৱান হৈছে নৈতিক বা নীতিগত চৰ্ত, যাক আমি মৰেল কণ্ডিশ্যন বুলি ক'ব পাৰোঁ। এতিয়া এই তিনিটা চৰ্ত সম্পৰ্কে আমি এতিয়া বিতংভাৱে কি কৰিম? আলোচনা কৰিম। এতিয়া পৰ্যবেক্ষণৰ বুদ্ধিগত চৰ্তনো কি, বা দৈহিক বা শাৰীৰিক চৰ্ত কি, বা নৈতিক বা নীতিগত চৰ্ত বুলিলে কি বুজা? এতিয়া চাবা, বৌদ্ধিক বা বুদ্ধিগত চৰ্ত কি? ইণ্টেলেকচুৱেল কণ্ডিশ্যন বা ৰেচনেল কণ্ডিশ্যন কাক কয়? এতিয়া বৌদ্ধিক চৰ্ত কি? পৰ্যবেক্ষণৰ কৰিবলৈ যাওঁতে যি অনুসন্ধিৎসু মনৰ প্ৰয়োজন হয়, অৰ্থাৎ অনুসন্ধিৎসু মন মানে কি? আমাৰ নজনা জনাৰ আগ্ৰহ থাকিব লাগিব, অৰ্থাৎ জ্ঞানৰ প্ৰতি থকা আকাংক্ষাই হ'ল পৰ্যবেক্ষণৰ বৌদ্ধিক চৰ্ত। বুজি পাইছা? জ্ঞানৰ আকাংক্ষা মানে কি? অনুসন্ধিৎসু মন, অৰ্থাৎ নজনাক জনাৰ প্ৰতি যি আগ্ৰহ, সেই আগ্ৰহটোকে কয় পৰ্যবেক্ষণৰ বৌদ্ধিক বা বুদ্ধিগত চৰ্ত। হৈছে? অৰ্থাৎ যি মানুহৰ নজনাক জনাৰ আগ্ৰহ নাই, জ্ঞানৰ আকাংক্ষা নাই, তেনেকুৱা মানুহৰ কাৰণে পৰ্যবেক্ষণ কেতিয়াও সম্ভৱ নহয়। এতিয়া আপেলটো ওপৰৰ পৰা কিয় তলত পৰিল? প্ৰথম প্ৰথম নিউটনৰ মনত প্ৰশ্ন হৈছিলে যে কিয় পৰিল। সেই প্ৰশ্নটো যেতিয়াই মনলৈ আহিছে, তেওঁ সেই কামটোত কি হৈছে? অনুসন্ধান আৰম্ভ কৰিছে, আৰু তাৰ কাৰণতেই তেওঁ কি কৰিছে? মাধ্যাকৰ্ষণ শক্তি আৱিষ্কাৰ কৰিব পাৰিছে। এই যে নজনাক জনাৰ যিটো আগ্ৰহ, জ্ঞানৰ প্ৰতি থকা যি আকাংক্ষা, এই আকাংক্ষাকেই কয় পৰ্যবেক্ষণৰ বৌদ্ধিক বা বুদ্ধিগত চৰ্ত। অৰ্থাৎ শুদ্ধভাৱে পৰ্যবেক্ষণ কৰিবলৈ হ'লে আমাৰ নজনা কথাৰ প্ৰতি জনাৰ আগ্ৰহ থাকিব লাগিব বা জ্ঞানৰ আকাংক্ষা থাকিব লাগিব। তেনেকুৱা মানুহৰ বাবেহে পৰ্যবেক্ষণ সম্ভৱ, যাক আমি পৰ্যবেক্ষণৰ বৌদ্ধিক বা বুদ্ধিগত চৰ্ত বুলি ক'ব পাৰোঁ। নেক্সট নাম্বাৰটো দৈহিক বা শাৰীৰিক চৰ্ত। যেনেকৈ বৌদ্ধিক চৰ্তটো অনুসন্ধিৎসু মনৰ লগত জড়িত, ঠিক তেনেকৈ দৈহিক বা শাৰীৰিক চৰ্তটো কাৰ লগত জড়িত? আমাৰ ইন্দ্ৰিয়বিলাকৰ সুস্থতাৰ লগত দৈহিক বা শাৰীৰিক চৰ্ত জড়িত। অৰ্থাৎ ইন্দ্ৰিয়বিলাক কি হ'ব লাগিব? ইন্দ্ৰিয়বিলাক সুস্থ সবল হৈ থাকিব লাগিব। ইন্দ্ৰিয়ৰ সুস্থতাৰ লগত কি হৈছে? পৰ্যবেক্ষণৰ দৈহিক বা শাৰীৰিক চৰ্ত জড়িত হৈ আছে। গতিকে ইন্দ্ৰিয়বিলাকৰ সুস্থতাটো কেনেকুৱা সুস্থতা? অৰ্থাৎ ইন্দ্ৰিয় কি? আমাৰ পাঁচটা ইন্দ্ৰিয় আছে, চকু, কাণ, নাক, জিভা, ছাল, হয়নে? এই পাঁচটা হ'ল বাহ্য ইন্দ্ৰিয় আৰু মনটো হ'ল অন্তৰ ইন্দ্ৰিয়। গতিকে বাহ্য ইন্দ্ৰিয়ৰ জৰিয়তে আমি বাহ্য জগতৰ জ্ঞান পাওঁ,
অন্তৰ ইন্দ্ৰিয়ৰ জৰিয়তে আমি মানসিক জগতখনৰ জ্ঞান পাওঁ। গতিকে ইন্দ্ৰিয়বিলাক যদি আমাৰ অপুষ্ট হৈ থাকে, চকুৰে যদি আমি নেদেখোঁ, ৰং কেতিয়াও আমি পৰ্যবেক্ষণ কৰিব নোৱাৰোঁ, ঠিক কাণেৰে নুশুনিলে আমি শব্দ পৰ্যবেক্ষণ কৰিব নোৱাৰোঁ, নাকেৰে গুণ নাপালে আমি ভাল গুণ কি বেয়া গুণ কি অনুভৱ কৰিব নোৱাৰোঁ। গতিকে এই যে ইন্দ্ৰিয়বিলাক চকু কাণ নাক জিভা ছাল এই পাঁচটা পাহ্য ইন্দ্ৰিয় আৰু মন কি হৈ থাকিব লাগিব, সুস্থ হৈ থাকিব লাগিব। গতিকে এই ইন্দ্ৰিয়বিলাক যদি দুখযুক্ত হয় বা এই ইন্দ্ৰিয়বিলাকে যদি কাম কৰিব নোৱাৰে তেনেহ'লে আমি কেতিয়াও শুদ্ধ পৰ্যবেক্ষণ কৰিব নোৱাৰোঁ। গতিকে এই ইন্দ্ৰিয়বিলাকৰ সুস্থতাৰ লগত পৰ্যবেক্ষণৰ দৈহিক বা শাৰীৰিক চৰ্ত জড়িত হৈ আছে। গতিকে ইন্দ্ৰিয় সুস্থতাই হ'ল পৰ্যবেক্ষণৰ দৈহিক বা শাৰীৰিক চৰ্ত। অৰ্থাৎ শুদ্ধভাৱে পৰ্যবেক্ষণ কৰিবলৈ হ'লে নিৰ্দোষ ইন্দ্ৰিয়ৰ নিতান্তই প্ৰয়োজনীয়। অৰ্থাৎ দোষ নথকা ইন্দ্ৰিয়ৰ জৰিয়তেহে আমি শুদ্ধ পৰ্যবেক্ষণ কৰিব পাৰোঁ, যাক কোৱা হয় পৰ্যবেক্ষণৰ দৈহিক বা শাৰীৰিক চৰ্ত, যিটো চৰ্ত ইন্দ্ৰিয়বিলাকৰ সুস্থতাৰ লগত জড়িত। লাষ্ট ওৱান চোৱা, নৈতিক বা নীতিগত চৰ্ত, যাক কয় মৰেল কণ্ডিশ্যন। এতিয়া নৈতিক বা নীতিগত চৰ্ত কি? সাধাৰণতে নৈতিক বা নীতিগত চৰ্ত কি, নিৰপেক্ষ মনকে কোৱা হয় পৰ্যবেক্ষণৰ নৈতিক চৰ্ত বা নীতিগত চৰ্ত। নিৰপেক্ষ মন কি? এতিয়া নিৰপেক্ষ মন কি, অৰ্থাৎ আমাৰ মনটো অন্ধবিশ্বাস, কুসংস্কাৰ, পূৰ্বধাৰণা এইবিলাকৰ প্ৰভাৱৰ পৰা সম্পূৰ্ণ মুক্ত থাকিব লাগিব। যদি এইবিলাক এইবিলাকৰ প্ৰভাৱে যদি আমাৰ মনটোক কি কৰে, কলুষিত কৰি ৰাখে, তেনেহ'লে আমি নিৰ্দোষ পৰ্যবেক্ষণ কেতিয়াও কৰিব নোৱাৰোঁ। গতিকে নিৰ্ভুল পৰ্যবেক্ষণৰ বাবে মনটো কি হ'ব লাগিব, নিৰপেক্ষ হ'ব লাগিব। অৰ্থাৎ সুস্থ মনৰ জৰিয়তেহে আমি শুদ্ধ পৰ্যবেক্ষণ কৰিব পাৰোঁ। গতিকে নিৰপেক্ষ মন মানে কি, আমাৰ মনটো অন্ধবিশ্বাস, কুসংস্কাৰ, পূৰ্বধাৰণা এইবিলাকৰ প্ৰভাৱৰ পৰা মুক্ত হৈ থাকিব লাগিব। গতিকে বোৱাৰী এজনী বিয়া কৰাই অনাৰ কাৰণে সৰুৰে ঢুকাল বুলি যদি আমি কওঁ, হয়নে? ঠিক তেনেকৈ পিছফালৰ পৰা যাত্ৰা কৰিবলৈ যাওঁতে পিছফালৰ পৰা মাতা কাৰণে কি হ'ল, যাত্ৰাটো অমংগল হ'ল। এই মন এই মানসিকতালৈ যদি আমি পৰ্যবেক্ষণ কৰোঁ, তেনেহ'লে কণিকাই পৰীক্ষা দিলে ধৰা পৰীক্ষা বেয়া হয়, এনেকুৱা কথাবিলাক যদি আমি অনুধাৱন কৰোঁ, তেনেহ'লে পৰ্যবেক্ষণ কেতিয়াও কি নহয়, শুদ্ধ নহয়। গতিকে এই নিৰপেক্ষ মনেই হ'ল পৰ্যবেক্ষণৰ কি, নৈতিক বা নীতিগত চৰ্ত। অৰ্থাৎ নিৰপেক্ষ মন কি, আমাৰ মনটো অন্ধবিশ্বাস, কুসংস্কাৰ, পূৰ্বধাৰণা এইবিলাকৰ প্ৰভাৱৰ পৰা সম্পূৰ্ণ মুক্ত থাকিব লাগিব। গতিকে তোমালোকৰ পৰীক্ষাত যদি আহে সুনিৰীক্ষণৰ চৰ্তবোৰ কি কি বা নিৰ্ভুলভাৱে পৰ্যবেক্ষণ কৰিবলৈ হ'লে কি কি চৰ্তৰ প্ৰয়োজন, তেতিয়া আমি গোটেইখিনি কথা লিখিব লাগিব। বৌদ্ধিক বা বুদ্ধিগত চৰ্ত, দৈহিক বা শাৰীৰিক চৰ্ত আৰু নৈতিক বা নীতিগত চৰ্ত, বা পৰীক্ষাত যিকোনো এটা চৰ্তৰ বিষয়ে লিখাও আহিব পাৰে। গতিকে এইখিনিয়ে তোমালোকৰ পৰ্যবেক্ষণ বা সুনিৰীক্ষণৰ সাধাৰণ চৰ্ত। থেংক ইউ।